Hello everyone, welcome to today's class. আজি আমি পঢ়িবলৈ গৈ আছো তোমালোকৰ কোৰ্সৰ একেবাৰে শেষৰটো চেপ্টাৰ probability অৰ্থাৎ সম্ভাৱিতা। probability মানেনো কি? তে আমি আমাৰ জীৱনত বহুতখিনি ঘটনাৰ সন্মুখীন হওঁ। যেনেদৰে বতৰ বিজ্ঞান কেন্দ্ৰই যেনেকৈ বতৰৰ আগজাননী দিয়ে যে আজি ডিব্ৰুগড়ত বা আজি শিৱসাগৰত বৰষুণ হোৱাৰ সম্ভাৱনা কিমান। এই যে আমি কোনো এটা ঘটনাৰ সম্ভাৱনা গণনা কৰিছো, মানে 60%, 50%, 40%, কিবা এটা ঘটনা হোৱা বা নোহোৱাৰ যিটো সম্ভাৱনা, তাৰ বিষয়ে আমি গণিতৰ যিটো শাখাত আলোচনা কৰোঁ সেই শাখাটোৱে হৈছে সম্ভাৱিতা বা probability। ঠিক আছে, ক্লাছ 11, 10 আৰু 11ত তোমালোকে probabilityৰ যিখিনি বেছিক থিয়ৰি সেইখিনি ডিছকাছ কৰি আহিছা, সেইখিনি পঢ়ি আহিছা। ৰেণ্ডম এক্সপেৰিমেণ্ট, ইভেণ্ট, certainty and uncertainty of event, outcome of an event, sample space, equally likely outcome, এই যিখিনি ধৰা বেছিক কথা সেইখিনিতো তোমালোকে পঢ়ি আহিছা। তোমালোকক যদি মই সুধো যে আমি যদি এটা মুদ্ৰা টছ কৰোঁ, এটা কইন আমি টছ কৰিছোঁ, তেনেহ'লে হেড অহাৰ probability কিমান? 1/2। আমাৰ ওচৰত মুঠ আউটকাম কি আছে? আইডাৰ হেড আহিব অৰ টেইল আহিব। চ' টোটেল আউটকাম হৈছে দুটা, আৰু আমাক সোধা হৈছে যে হেড অহাৰ probability কিমান। হেড অহাৰ probability কিমান হ'ব? দুটা আউটকামৰ ভিতৰত এটা আউটকামত হেড আছে, এটা আউটকামত টেইল আছে। চ' টোটেল তোমাৰ probability হৈ যাব 1/2। তেনেদৰে 1ৰ পৰা 6ৰ ভিতৰত যিকোনো এটা সংখ্যা অহাৰ probability যেতিয়া আমি এটা ডাইচ থ্ৰ' কৰোঁ সেইটো কিমান হয়? 1/6 হয়। চ' এনেধৰণৰ যিখিনি বেছিক probability সেইখিনিও তোমালোকে জানা। এতিয়া কেতিয়াবা তোমালোকৰ probability উলিয়াওঁতে তাৰ লগত কিছুমান কণ্ডিশ্যন যোগ হৈ থাকে। ধৰা এটা কণ্ডিশ্যন আছে যে তোমালোকে দুটা কইন টছ কৰিছা, ঠিক আছে। ধৰা হ'ল তোমালোকে দুটা কইন টছ কৰিছা, যদি তোমালোকক সোধা হয় যে দ্বিতীয় কইনটো হেড হোৱাৰ probability কিমান যেতিয়া প্ৰথম কইনটোৰ তোমালোকৰ হেড ওলাইছে। অৰ্থাৎ তোমালোকে দুটা কইন টছ কৰিছা, ঠিক আছে। ইউ আৰ টছিং টু কইনছ, দ্য আউটকাম অফ দ্য ফাৰ্ষ্ট কইন কামছ এজ আ হেড। প্ৰথম কইনটোত তোমালোকে যেতিয়া টছ কৰিলা, প্ৰথম কইনটোত তোমালোকক কৈ দিয়া হৈছে যে সেইটোত হেড আহিছে, অ'কে। আৰু তোমালোকক সোধা হৈছে যে 2 নম্বৰ কইনটোত যেতিয়া তোমাৰ প্ৰথম কইনটোত হেড আহিছে তেতিয়া 2 নম্বৰ কইনটোত হেড অহাৰ probability কিমান। এনেতো এটা ছেকেণ্ড কইনটোত হেড অহাৰ probability তোমালোকৰ 1/2, কিউকি আমাৰ ওচৰত কি আছে? যদি চেম্পল স্পেচটো আমি কনচিডাৰ কৰোঁ, হেড হেড, হেড টেইল, টেইল হেড আৰু টেইল টেইল, ঠিক আছে। চ' আমাৰ ওচৰত চেম্পল স্পেচটো আহি গ'লে এইটো কিহৰ চেম্পল স্পেচ? when two coins are tossed, ঠিক আছে। চ' এনে যদি আমাক সোধা হয় যে what is the probability of the second coin coming as a head, তেনেহ'লে আমাৰ ওচৰত টোটেল আউটকাম কেইটা আছে? টোটেল আউটকাম 4, আৰু ফেভাৰেবল আউটকাম কেইটা আছে? আইডাৰ হেড হেড অৰ টেইল হেড, that is 2/4 which is equal to 1/2। এইটো হ'ল তোমালোকৰ চিম্পল probability। বাট যদি আমাক লগত এটা কণ্ডিশ্যন দিয়া থাকে যে what is the probability of the second coin coming as a head provided the first coin comes as a head। যদি প্ৰথম কইনটোত হেড আহিছে সেই বুলি যদি আমি জানো, তেনেহ'লে ছেকেণ্ড কইনটোত হেড অহাৰ probability কিমান? তেনেহ'লে যদি তোমালোকে চোৱা প্ৰথম কইনটোত হেড অহাৰ probability কিমান আছে? কইনটোৰ হেড আহিলে, ঠিক আছে, হেড আছে আমাৰ ওচৰত, that's fine, অ'কে। ফাৰ্ষ্ট কইনটোত হেড আহিছে, বাট আমাক সুধিছে যে ছেকেণ্ড কইনটোত হেড অহাৰ probability কিমান যেতিয়া when আমি অলৰেডি জানো যে ফাৰ্ষ্ট কইনটোত হেড আহিলেই। তেনেকুৱা ইভেণ্টটো হৈছে কি? আমাৰ ওচৰত এটা টপিক আহি যায়, that is conditional probability।
এই এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰৰ কাৰণে আমাৰ আনসাৰ আছে কণ্ডিশ্যনেল প্ৰবেবিলিটি। এতিয়া কণ্ডিশ্যনেল প্ৰবেবিলিটিৰ লেমেন লেংগুৱেজতো অৰ্থটো হ'ল যে যেতিয়া দুটা ঘটনা ঘটিছে প্ৰভাইডেড কোনোবা এটা ঘটনাৰ ওপৰত কিবা এটা কণ্ডিশ্যন এপ্লাই হৈ আছে, ঠিক আছে। সাপোজ দুটা ইভেন্ট আছে ই এফ আর events, okay, then probability of E by F or E given F is called the conditional probability of E given that F has already occurred, ঠিক আছে। ক্ষেত্ৰত আমাৰ এতিয়া কি হৈ যাব, যেতিয়াই এটা ইভেন্ট অলৰেডি ঘটিত হৈ গ'ল তেতিয়াহ'লে প্ৰবেবিলিটি উলিয়াবলৈ আমি যোৱাৰ আগতে চেম্পল স্পেচটো চেঞ্জ হৈ যায়। এতিয়া প্ৰথম প্ৰশ্নটোৰ কাৰণে চেম্পল স্পেচটো আছিলে হেড টেইল টেইল হেড টেইল টেইল, বাট যেতিয়া আমাৰ ওচৰত এটা কণ্ডিশ্যন আমি লগাই দিলোঁ যে প্ৰভাইডেড দ্য ফাৰ্ষ্ট কইন কামছ এজ এ হেড, আমি অলৰেডি জানো যে প্ৰথম কইনটো হেড আহিছেই, দেন আমাৰ চেম্পল স্পেচটো চেঞ্জ কি হ'লে হৈ যাব, দ্য নিউ চেম্পল স্পেচ উইল বিকাম হেড এণ্ড হেড, ঠিক আছে। নহ'লে এই চেম্পল স্পেচৰ পৰা আমাক যদি কয় যে ছেকেণ্ড কইনটো হেড অহাৰ প্ৰবেবিলিটি কিমান, নহ'লে দ্য আনচাৰ ইজ 1/2, কিয়নো আমাৰ ওচৰত আউটকাম আছে দুটা আৰু ফেভৰেবল আউটকাম এটা। ইট মে চিমছ লাইক ডেট দ্য বোথ আৰ ইকুৱেল, ঠিক আছে। এনে দেখাত এতিয়া আমাৰ একেই চেম আহিছে 1/2 এণ্ড 1/2, বাট যেতিয়া আমি আৰু কুৱেশ্যন কৰি যাম তেতিয়া আমি দেখিম যে দুইটাৰ প্ৰবেবিলিটি ইন জেনেৰেল চেম নহয়। কণ্ডিশ্যনেল প্ৰবেবিলিটি, কিবা এটা ঘটনাৰ কণ্ডিশ্যনেল প্ৰবেবিলিটি আৰু তাৰ যিটো নৰ্মেল প্ৰবেবিলিটি, দুইটা একচুৱেলি ইন জেনেৰেল মেটচ নকৰে, ঠিক আছে। So probability of E given F is called the conditional probability of E given that F has already occurred. এতিয়া ইয়াৰ ফৰ্মুলাটো কি, E given F, probability of E given F is equal to probability of E intersection F divided by probability of F. Okay. আৰু কিছুমান প্ৰপাৰ্টি আছে। প্ৰপাৰ্টি নম্বৰ 1, probability of A provided A is equal to 1. কোনোবা এটা ঘটনাৰ প্ৰবেবিলিটি যেতিয়া কোৱা হৈছে যে সেইটো ইভেণ্টে আগতে হৈছে, মানে প্ৰভাইডেড সেই ইভেণ্টটো অলৰেডি ঘটিত হৈছে, না আমাক কৈ দিয়া হ'ল যে ঘটনাটো ঘটিত হৈছে, যে চিয়ৰিটি না। চ' সেই ঘটনাটোৰ তেনেহ'লে প্ৰবেবিলিটি কিমান হ'ব, যে কইন এটা কইন হেড, আমি এটা কইন টছ কৰিছোঁ, ঠিক আছে। আমাক সোধা হৈছে যে সেই কইনটোৰ হেড অহাৰ প্ৰবেবিলিটি কিমান যেতিয়া অলৰেডি হেড আহিছে। So suppose A is the probability of A is the event of a coin coming as a head, ঠিক আছে। তো কইনটো হেড অহাৰ প্ৰবেবিলিটি বা ঘটনাটোকে আমি ডিফাইন কৰিছোঁ এ নামেৰে, ঠিক আছে। আমাক কোৱা হৈছে এ ঘটিত হোৱাৰ প্ৰবেবিলিটি কিমান যেতিয়া এ অলৰেডি ঘটিত হৈছে, আমাক কৈয়ে দিয়া হ'ল যে এ ঘটিত হৈছে, ইটছ আ চিয়ৰিটি, মতলব এই ইভেণ্টটোৰ হৈছে তাক আমি অলৰেডি আমাক কৈ দিয়া হ'লেই। চ' তেনেকুৱা ধৰণৰ ঘটনাবোৰৰ প্ৰবেবিলিটি কিমান হয়, 1 হয়। P of A given A is 1. Also P of S given A is 1 where S is the sample space. চেম্পল স্পেচততো গোটেইবোৰ ঘটনা অলৰেডি তোমাৰ ওচৰত আছে, ঠিক আছে। চেম্পল স্পেচটো কিহেৰে ঘটিত হয়, যিবোৰ আটাইবোৰ পচিবল আউটকাম আছে গোটেইখিনি মিলাই চেম্পল স্পেচটো গঠিত হৈছে। চ' এই চেম্পল স্পেচটোত এৰ আউটকামখিনি অলৰেডি আছে,
ঠিক আছে, basically this is an extension of PA given A, আমি এই বুলি ক'ব পাৰো, that's why P of S given A is also equal to 1. ঠিক আছে, then next আমি কি জানো, the probability of A union B is probability of A plus probability of B minus probability of A intersection B, right? So probability of A and B given F is equal to probability of A given F plus probability of B given F minus probability of A intersection B given F. ঠিক আছে, number 3, property number 3, E prime given F is equal to 1 minus probability of E given F. ঠিক আছে, so এই বেসিক প্ৰপাৰ্টি এটা ইউজ কৰি তোমালোকৰ ওপৰত কুৱেশ্যন আহিব পাৰে, বা তোমালোকক কিছুমান ৱৰ্ড প্ৰব্লেমো আহিব পাৰে, ৱৰ্ড প্ৰব্লেমৰ পৰা তোমালোকক ইয়াৰ probability উলিয়াবলৈ আহিব পাৰে, okay? So in general this is how conditional probability is defined. Okay, so let's find out this. Given probability of A is equal to 6 by 11, probability of B is equal to 5 by 11, and probability of A union B is equal to 7 by 11, then probability of A intersection B কি হ'ব? PA plus PB minus PA union B. So 6 by 11 plus 5 by 11 minus 7 by 11, which is equal to 4 by 11. আমাৰ সোধা হৈছে probability of A given B. A given B is probability of A intersection B divided by probability of B, which is equal to 4 by 11 divided by 5 by 11, which is equal to 4 by 5. Our probability of B given A is equal to probability of A intersection B divided by probability of A, which is equal to 4 by 11 divided by 6 by 11, which is 4 by 6, it is equal to 2 by 3. ঠিক আছে, এনেদৰে তোমালোকৰ এক্সামত মোষ্ট প্ৰবেবল কুৱেশ্যনছখিনি এনেকুৱা ধৰণৰে আহে, ৱৰ্ড প্ৰব্লেম খুব কমেই আহে, ৱৰ্ড প্ৰব্লেমতকৈ বেছি এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আহে য'ত তোমালোকৰ পি এ পি বি পি এ ইউনিয়ন বিৰ ভেলু দিয়া থাকিব, বা পি এ ইণ্টাৰছেকশ্যন বিৰ ভেলু দিয়া থাকিব, আৰু তাৰ পৰা তোমালোকক পি এ গিভেন বি বা পি বি গিভেন এৰ ভেলু উলিয়াবলৈ আহিব পাৰে, ঠিক আছে, অ'কে। So now moving to multiplication theorem on probability. Okay, so conditional probability পৰা আমি কি পালো, probability of A given B is equal to probability of A intersection B probability of B. ইয়াকে যদি আমি probability of B left hand side লৈ লৈ যাওঁ, so আমি কি পাই যাম, probability of A given B into probability of B is equal to probability of A intersection B. So basically this condition is called, this property is called multiplication
theorem on probability. ঠিক আছে, suppose এটা question consider কৰা n unconvinced 10 black and 5 balls. Balls are drawn from the urn one after the other without replacement. What is the probability that both the balls are black? Black. B1 be the probability is the B1 is the event that first ball is black, and B2 is the event that second ball is black. Okay, so আমি এটা আমাক সোধা হৈছে what is the probability that both the balls are black? both মানে কি B1 intersection B2, আমি কি উলিয়াব লাগে probability of B1 intersection B2, right? So now suppose this becomes using multiplication theorem on probability, what we get, this is equal to probability of B2 given B1 into probability of B1. ঠিক আছে, so probability of B1 কি, probability of B1 হৈছে event that the first ball is black. so প্ৰথমতে আমাৰ ওচৰত সিলেক্ট কৰিবলৈ কিমানটা টোটাল বল আছে 15টা, তাৰে ব্লেক বল কেইটা 10টা, so 10/15 is P of B1. now the second ball has to be selected without replacement. so আমি যদি এটা ব্লেক বল সিলেক্ট কৰি ললো তেতিয়াহ'লে সেকেন্ড বলটো সিলেক্ট কৰিবৰ কাৰণে আমাৰ ওচৰত মুঠ অপচন কেইটা আছে, টোটাল 14টা অপচন আছে আৰু ব্লেক বল বাছি কেইটা আছে 9টা আছে, so 9/14 is probability of B2 given B1. অলৰেডি যদি আমি এটা ব্লেক বল সিলেক্ট কৰিলো তেনেহলে আমাৰ ওচৰত ব্লেক বল বাছি আছে 9টা আৰু আমি সিলেক্ট কৰিব লাগে 14টাৰ পৰা, ঠিক আছে? so this is equal to 10/15 into 9/14. so আমি cancel কৰো 2 3 3 7, this becomes 6 by this becomes 3/7, right? so what is the probability that both the balls are black? That is 3/7. so this is how you have to use multiplication rule of probability. now for more than two events, যদি আমাৰ ওচৰত দুটাতকৈ বেছি ইভেন্ট থাকে, suppose P of A intersection B intersection C, this is what, this is equal to probability of A1 intersection B given C into probability of C, and now this is equal to nothing but probability of A1 B1, sorry, and now this is finally becomes probability of C to probability of B given A into probability of
probability of B given C, ठीक है, into probability of A given B intersection C. Okay. So this is how the for three events we can find. So suppose A B C निलिखे हमें जो लिखो E1, E2, E3, then this generally become probability of E1 into probability of E2 given E1 into probability of E3 given E1 intersection E2. So ये আহিলে নো কেনেকে? This is very simple. ইয়াক আমি এনেকে লিখিব পাৰো ন? It can be written as probability of E3 given E1 intersection U2 into probability of E1 intersection U2. যদি আমি E1 intersection E2 এটা single event হিসাবে লওঁ, right? Now this can further be written as এটো একে ধৰণে থাকিব E3 given E1 intersection E2. এটো আমি আকৌ কেনেদৰে লিখিব পাৰো? Using the multiplication rule for two events, this becomes probability of E2 given E1 into probability of E1. So this is how for events you can use multiplication rule of probability. Okay. And now the next comes independent events. If A and B are two independent event, যদি A আৰু B দুটা independent event হয়, independent event অৰ্থ নো কি? Independent मतलब এটা আনটোৰ ওপৰত ডিপেন্ড নকৰে। লেমেন লেংগুৱেজত সেইটো অৰ্থ যে ইণ্ডিপেণ্ডেণ্টৰ অৰ্থ এটা আনটোৰ ওপৰত ডিপেন্ড নকৰে। probability অৰ্থটো কি হ'ল? Probability of A does not depend upon the event B, or probability of B does not depend upon the event A. This simply means probability of A given B is nothing but probability of A, and probability of B given A is equal to probability of B. Moreover, probability of A intersection B is equal to probability of A given B into probability of B, which is equal to probability of A into probability of B. Since B event to karone A probability eko effect nokore, that's why যদি B event to already ঘটিত হৈছেও, ঠিক আছে, তেতিয়াও probability of A একো হাল হলনি নহয়। আগতে আমাৰ কি হৈছিলে, কোনোবা এটা ঘটনা হোৱাৰ লগে লগে সেই ঘটনাটোৰ এফেক্ট আনটো ঘটনাৰ ওপৰত পৰিছিলে, কিন্তু যদিহে দুটা ইণ্ডিপেণ্ডেণ্ট ঘটনা হয় তেতিয়াহ'লে এটা ঘটনাৰ এফেক্ট আনটো ঘটনাৰ ওপৰত নপৰিব। চ' ঘটনাটো ঘটিত হওক বা নহওক, probability same থাকিব। That's why probability of A given B is equal to probability of A. আৰু using the multiplication rule, probability of A intersection B is probability of A into probability of B. ঠিক আছে? Now let's move to, আৰু ইয়াতে এটা মনত ৰাখিবলগীয়া কথা, যদিহে A and B are independent, then A complement and B complement are also independent of each other. ঠিক আছে? Other.
যদি A property or A property to satisfy হৈছে এই দুটাৰ ভিতৰত যদি কোনোবা এটা property satisfy হয় then আমি এই দুটা ইভেন্টক independent event বুলি কওঁ আৰু যদিহে দুটা ঘটনা independent হয় তেনেহ'লে এই দুটা property satisfy হয়, that is if and only if, ঠিক আছে। A and B are two independent events if and only if either this property is satisfied or this property is satisfied। আৰু যদি দুটা ঘটনা ইণ্ডিপেণ্ডেণ্ট হয় তেনেহ'লে সেই দুটা ঘটনাৰ কমপ্লিমেণ্ট ঘটনা দুটাও এটা আনটোৰ ইণ্ডিপেণ্ডেণ্ট। অ'কে, নাও লেটছ মুভ টু বেইজ থিয়ৰেম। হোৱাট ইজ বেইজ থিয়ৰেম? বেইজ থিয়ৰেমনো কি? বেইজ থিয়ৰেমে আমাক বেসিক্যালি কি দিয়ে? বেইজ থিয়ৰেমে আমাক যদি বহুত কেইবাটাও ঘটনা আমাৰ ওচৰত সংঘটিত হৈ আছে, ঠিক আছে, চ' আমাক বেইজ থিয়ৰেমে কোনোবা এটা ঘটনা ঘটিত হোৱাৰ প্ৰবেবিলিটি যদি মানে আমাৰ ওচৰত probability of E provided E1 আছে, ইয়াৰ দ্বাৰা লেংগুৱেজৰ অৰ্থ কি হয়? যদিহে আমি কোনোবা এটা ঘটনাৰ কণ্ডিশ্যনাৰ probability জানো, ঠিক আছে, A given B জানো, তেনেহ'লে বেইজ থিয়ৰেমে আমাক probability of B given A দিয়ে। যদিও আমাৰ ওচৰত যদিহে probability of B আৰু probability of A ৰ ভেলু নাই, তথাপিও ইউজিং বেইজ থিয়ৰেম আমি probability of A given B উলিয়াব পাৰোঁ and probability of B given A উলিয়াব পাৰোঁ। যদি আমি ফৰ্মুলাটো পঢ়োঁ দেন আমাৰ অৰ্থটো বেছি ক্লিয়াৰ হৈ যাব, কিন্তু তাৰ আগতে আমি জানিব লাগিব থিয়ৰেম অফ থিয়ৰেম টোটেল প্ৰবেবিলিটি কি কৈছে যে যদিহে E1 E2 so on and so on up to En are set is a partition of a sample space S. sample space S or partition means কি? এই গোটেইকেইটা ইভেন্ট যদি আমি ইউনিয়ন কৰোঁ তেনেহ'লে আমি S পাম। অ'কে, আৰু গোটেইকেইটা ইভেন্ট এটা আনটোৰ মিউচুৱেলি ইণ্ডিপেণ্ডেণ্ট, মিউচুৱেলি এক্সক্লুচিভৰ অৰ্থ কি? E1 intersection E2 is equal to phi, E2 intersection E3 is equal to phi. So basically EI intersection EJ equal to phi, where EI intersection EJ is equal to phi, where I and J are either 1, 2 up to n and I is not equal to J. Okay, so this is a partition of the sample space A. Then according to theorem of total probability, if A is another event associated with the sample space A, then probability of A is equal to probability of E1 into probability of A given E1 plus probability of E2 into probability of A given E2 plus so on and so on up to probability of En into probability of A given En, right? So this is what the theorem of total probability said. Okay, now using the theorem of total probability, Bayes' theorem gives us that if E1, E2 and E3 up to En are non-empty events
and they are partition of the sample space A S. যদি S হয় then that means they are pairwise disjoint, mutually exclusive, আৰু সিহঁতৰ total union to S হয়, ঠিক আছে। then probability of, যদি আমাৰ ওচৰত এই আটাইবোৰ ভ্যালু আছে, then probability of E1 provided A is equal to probability of E1 into probability of A given E1 divided by the sum of this. This is basically probability of A, which is summation probability of Ej into probability of A given Ej j is from 1 to n, and this is not only for 1, for an arbitrary I, for all I is equal to 1 to n or karone a condition to satisfy হয়, or this theorem can be used, and this is broadly known as Bayes theorem, ঠিক আছে। so Bayes theorem আমি এটা কোৱেশ্যন কৰি লওঁ। okay, suppose এটা question আছে যে a doctor is to visit a patient, ঠিক আছে। from the past experience it is known that the probabilities that doctor জন ট্ৰেইনেৰে অহা probability, suppose p of t is 3/10, probability of doctor জন বাছেৰে অহা probability, that is p of b is equal to 1/5, doctor জন স্কুটাৰে অহা probability, that is p of s is equal to 1/10, আৰু আন কিবা ৱেৰে অহাৰ probability is p of otherwise, suppose other quick transport, p of o is equal to 2/5, ঠিক আছে। আৰু ট্ৰেইনেৰে আহিলে suppose L is the event that ডাক্তৰজন টাইমতকে লেট আহে, ঠিক আছে। যদি ট্ৰেইনেৰে আহে তেন্তে লেট ফৰ probability, that is লেট ফৰ probability যেতিয়া ট্ৰেইনেৰে আহে given t দিয়া আছে 1/4, ঠিক আছে। যেতিয়া বাছেৰে আহে, ঠিক আছে, তেতিয়া লেট ফৰ probability 1/3, যেতিয়া স্কুটাৰেৰে আহে তেতিয়া লেট ফৰ probability 1/12, আৰু বেলেগ কি হ'ব ৱেৰি আহিলে তেওঁ লেটেই নহয়। so other means of transport যদি তেওঁ ইউজ কৰে তেনে তেওঁ সদায় টাইমত আহি পায়, দেন লেট ফৰ probability কিমান 0, okay, probability of late when he use another transport system, that is 0। ইয়া আমাক দিয়া আছে, আমাক সুধিছে যে যদিহে মানুহজন লেট হৈছে, যদিহে ডক্টৰজন লেট, আগতে কৈ দিছে যে ডক্টৰজন লেট আহিছে, তেন্তে আমি ক'ব লাগে what is the probability that he comes by train। so তাৰ অৰ্থটো কি, what we have to find ডক্টৰজন ট্ৰেইনেৰে অহা probability কি যেতিয়া আমি অলৰেডি জানো যে মানুহজন অলৰেডি লেট হৈছে, ঠিক আছে। so using Bayes theorem this is equal to, ঠিক আছে, t b s and o is a partition of an certain sample space where S is the sample space of the transportation system used by the doctor, ঠিক আছে। there is something, suppose S dash is the sample space which contains the event T, B, S and O, আৰু sample space to কিহৰ sample space, ডাক্তৰজনে ইউজ কৰা ট্ৰান্সপোৰ্ট সিস্টেমৰ sample space, ঠিক আছে। তো ট্ৰেইন, বি, বাছ,
S মানে স্কুটাৰ, O মানে আদাৰ মিনছ অফ ট্ৰেন্সপৰ্ট। চ' গোটেইখিনি যদি আমি ইউনিয়ন কৰোঁ তেনেহ'লে আমি চেম্পল স্পেচটো পাম, গোটেই হোল ট্ৰেন্সপৰ্ট চিষ্টেমটো পাম। আৰু ট্ৰেইন আৰু বাছ দুইটা একচুৱেলি ইটো আনটোৰ পৰা বেলেগ বেলেগ, মিউচুৱেলি ডিছজইণ্ট, ৰাইট, পেয়াৰ ৱাইজ ডিছজইণ্ট। So you can use Bayes theorem here. So this becomes probability of L by T, L given T into probability of T divided by probability of L given T into probability of T plus probability of L given B into probability of B plus probability of L given S into probability of S plus probability of L given O into probability of O. ঠিক আছে? So যদি এটা আমি ক্যালকুলেট কৰি দিওঁ আমি কি পাম? ওপৰত আহিব 1/4 into 3/10, তলত আহিব 1/4 into 3/10 plus 1/3 into 1/5 plus 1/12 into 1/10 plus 0 into 2/5. This will finally become 3 by okay 0 into 2/5, and this will ultimately become 3/40 into 1/18/120. After simplification you will get this as 1/2. তেনেহ'লে আমি কি গম পালো যে আমি যদি জানো যে ডক্টৰজন লেট আহিছে, ঠিক আছে, ডক্টৰজন লেট আহিছে, তেন্তে তেওঁ ট্ৰেইনেৰে অহাৰ প্ৰবেবিলিটি কি, সেইটো হৈছে 1/2. এইটো চাবা, sorry, probability of L given T is not equal to probability of T given L in general. Okay, সেইটো মনত ৰখা উচিত. So this is how you have to use Bayes theorem, and these are the basically main use of main topics of this portion, probability portion in your syllabus. So আমি আমাৰ probability syllabus basically কি আছে, একদম প্ৰথমতে কি আছিলে, conditional probability, then আহিলে multiplication rule, then আহিলে independent events, আৰু একেবাৰে শেষত আমি কি পালো, Bayes theorem, right? So এই টপিকখিনি যদি কভাৰ কৰি লোৱা হয় আমাৰ probability একেবাৰে মানে আৰামত শেষ হৈ যাব, আৰু probabilityৰ পৰা বৰ বেছি টান একো কুৱেশ্যন নাহে CUET ত, জাষ্ট ফৰ্মুলাখিনি মনত থাকিব লাগে, আৰু হাউ টু জেনেৰেট দ্য ইভেণ্টছ। চ' ইভেণ্টনো কেনেকৈ জেনেৰেট কৰিব লাগে কণ্ডিশ্যনেল প্ৰবেবিলিটিৰ কাৰণে, সেই বস্তুটো যদি এবাৰ আহি যায় তেনেহ'লে প্ৰবেবিলিটি একেবাৰে সহজে শেষ হৈ যাব। চ' যিখিনি প্ৰবেবিলিটিৰ কুৱেশ্যন প্ৰেক্টিছ কৰিছা, এটলিষ্ট NCERTৰ কুৱেশ্যনখিনি প্ৰেক্টিছ কৰিছা, তেওঁলোকৰ কাৰণে প্ৰবেবিলিটি একো টান টপিক নহয় CUET ত। ত' ধুনীয়াকৈ পঢ়া, 21 তাৰিখৰ পৰা পৰীক্ষা আছে, ভালকৈ পঢ়া, অল দ্য বেষ্ট। কিবা যদি ডাউট আছে মোক পাৰ্চনেলি মেছেজ কৰিব পাৰা, নহ'লে গ্ৰুপত মেছেজ কৰিব পাৰা, ঠিক আছে।